নমস্কাৰ বন্ধু বান্ধৱীসকল, মই বিশ্ব আপোনালোকক ডিয়েৰ বিশ্বজ্যোতি চেনেললৈ স্বাগতম জনাইছোঁ। আগন্তুক আসাম কম্পিটিটিভ এক্সামৰ কাৰণে জেনেৰেল নলেজৰ এটা পাৰ্ট অসমৰ ইতিহাস আপোনালোকলৈ আগবঢ়াবলৈ ওলাইছোঁ। আজিৰ এইটো প্ৰথমটো পাৰ্ট। আহকচোন প্ৰথম কুৱেশ্যনটোলৈ আগবাঢ়োঁ। কুৱেশ্যন নম্বৰ 1, কামৰূপ নামটো কেতিয়াৰ পৰা প্ৰচলিত হয়? অপশ্যন ক ৪ৰ্থ শতিকাৰ পৰা, অপশ্যন খ ৫ম শতিকাৰ পৰা, অপশ্যন গ ১০ম শতিকাৰ পৰা, অপশ্যন ঘ ৩ত্ৰয়োদশ শতিকাৰ পৰা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ক ৪ৰ্থ শতিকাৰ পৰা। কুৱেশ্যন নম্বৰ 2, প্ৰাক ঐতিহাসিক অসমৰ নাম কি আছিল? অপশ্যন ক কামৰূপ, অপশ্যন খ প্ৰাগজ্যোতিষপুৰ, অপশ্যন গ ৰত্নপীঠ, অপশ্যন ঘ কমতাপুৰ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন খ প্ৰাগজ্যোতিষপুৰ। কুৱেশ্যন নম্বৰ 3, কোনখন গ্ৰন্থত প্ৰাচীন কামৰূপ ৰাজ্যৰ ৰত্নপীঠ, কামপীঠ, স্বৰ্ণপীঠ আৰু সৌমাৰপীঠৰ উল্লেখ আছে? অপশ্যন ক কালিকা পুৰাণ, অপশ্যন খ হৰগৌৰী সংবাদ, অপশ্যন গ যোগনীতন্ত্ৰ, অপশ্যন ঘ ৰাজতৰংগিনী। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন খ হৰগৌৰী সংবাদ। কুৱেশ্যন নম্বৰ 4, হিউৱেন-চাং ক'ৰ লোক আছিল? অপশ্যন ক জাপানৰ, অপশ্যন খ চীনৰ, অপশ্যন গ তিব্বতৰ, অপশ্যন ঘ নেপালৰ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন খ চীনৰ। কুৱেশ্যন নম্বৰ 5, হিউৱেন-চাঙৰ মতে কামৰূপ ৰাজ্যৰ চাৰিসীমাৰ দৈৰ্ঘ্য কিমান আছিল? অপশ্যন ক 1002 মাইল, অপশ্যন খ 1123 মাইল, অপশ্যন গ 1570 মাইল, অপশ্যন ঘ 1667 মাইল। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ঘ 1667 মাইল। কুৱেশ্যন নম্বৰ 6, প্ৰাচীন কামৰূপ ৰাজ্যৰ ভৌগোলিক অৱস্থা বুজাবলৈ কি শব্দ ব্যৱহাৰ কৰা হৈছিল? অপশ্যন ক হতপেশ্বৰ, অপশ্যন খ দুৰ্জয়া, অপশ্যন গ লৌহিত্য, অপশ্যন ঘ কামাখ্যা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন গ লৌহিত্য। কুৱেশ্যন নম্বৰ 7, কালিকা পুৰাণ কেতিয়া ৰচিত হৈছিল? অপশ্যন ক ৪ৰ্থ শতিকাত, অপশ্যন খ ৫ম শতিকাত, অপশ্যন গ ৭ম শতিকাত, অপশ্যন ঘ ১০ম শতিকাত। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ঘ ১০ম শতিকাত। কুৱেশ্যন নম্বৰ 8, প্ৰাচীন কামৰূপৰ সৰহ সংখ্যক জনসংখ্যাৰ কি গোষ্ঠীৰ আছিল? অপশ্যন ক মংগোলীয়, অপশ্যন খ নেগ্ৰিটো, অপশ্যন গ অষ্টিক, অপশ্যন ঘ আলপাইন। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ক মংগোলীয়। কুৱেশ্যন নম্বৰ 9, অসমত জাতি ব্যৱস্থা কেতিয়াৰ পৰা উদ্ভৱ হয়? অপশ্যন ক বৰ্মনসকলৰ দিনৰ পৰা, অপশ্যন খ আৰ্যসকল অহাৰ পৰা, অপশ্যন গ অষ্টিকসকল অহাৰ পৰা, অপশ্যন ঘ মংগোলীয়সকল অহাৰ পৰা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন খ আৰ্যসকল অহাৰ পৰা। কুৱেশ্যন নম্বৰ 10, কামৰূপৰ জীয়ৰী অমৃতপ্ৰভাৰ বিয়া কি প্ৰথাৰে হৈছিল? অপশ্যন ক প্ৰজাপত্যই, অপশ্যন খ গন্ধৰ্ব, অপশ্যন গ পৈশাচিক, অপশ্যন ঘ স্বয়ম্বৰ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ঘ স্বয়ম্বৰ। কুৱেশ্যন নম্বৰ 11, অমৃতপ্ৰভাক কোনখন দেশৰ ৰজালৈ বিয়া দিয়া হৈছিল? অপশ্যন ক কাশ্মীৰ, অপশ্যন খ ভূটান, অপশ্যন গ নেপাল, অপশ্যন ঘ ব্ৰহ্মদেশ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ক কাশ্মীৰ। কুৱেশ্যন নম্বৰ 12, কাশ্মীৰৰ বুৰঞ্জী ৰাজতৰংগিনীৰ লিখক কোন আছিল? অপশ্যন ক অমৃতপ্ৰভা, অপশ্যন খ হিউৱেন-চাং, অপশ্যন গ কলহন, অপশ্যন ঘ মেঘবাহন। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন গ কলহন। কুৱেশ্যন নম্বৰ 13, অসমত তামোল পাণ খোৱা প্ৰথা কোন জনগোষ্ঠীৰ অৱদান? অপশ্যন ক মংগোলীয়, অপশ্যন খ আলপাইন, অপশ্যন গ অষ্টিক, অপশ্যন ঘ নেগ্ৰিটো। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন গ অষ্টিক। কুৱেশ্যন নম্বৰ 14, প্ৰাচীন অসমৰ ক'ত ৰূপৰ উৎপাদন হৈছিল? অপশ্যন ক শিৱসাগৰত, অপশ্যন খ
গোৱালপাৰাৰ গোল্লাত অপশ্যন গ ব্ৰহ্মপুত্ৰত অপশ্যন ঘ গুৱাহাটীত ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন খ গোৱালপাৰাৰ গোল্লাত কুৱেশ্যন নম্বৰ 15 প্ৰাচীন অসমৰ কোনটো জনগোষ্ঠীয়ে লো উৎপাদন পদ্ধতি জানিছিল অপশ্যন ক খাচী অপশ্যন খ নগা অপশ্যন গ গাৰো অপশ্যন ঘ ডিমাচা ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ক খাচী কুৱেশ্যন নম্বৰ 16 প্ৰাচীন কামৰূপৰ প্ৰধান শক্তিপীঠখনৰ নাম কি অপশ্যন ক উগ্ৰতাৰা অপশ্যন খ মালিনী থান অপশ্যন গ শদিয়াৰ কেঁচাইখাইটি থান অপশ্যন ঘ কামাখ্যা মন্দিৰ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ঘ কামাখ্যা মন্দিৰ কুৱেশ্যন নম্বৰ 17 তলৰ কোনখন ঠাই কামৰূপৰ নগৰ নাছিল অপশ্যন ক হৰিপুৰ অপশ্যন খ প্ৰাগজ্যোতিষপুৰ অপশ্যন গ হংসকুচি অপশ্যন ঘ কৰ্ণসুবৰ্ণ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ক হৰিপুৰ কুৱেশ্যন নম্বৰ 18 প্ৰাচীন কামৰূপৰ আৰ্য অনাৰ্য উভয়ৰে জনপ্ৰিয় উপাস্য দেৱতা কোন আছিল অপশ্যন ক বিষ্ণু অপশ্যন খ গণেশ অপশ্যন গ শিৱ অপশ্যন ঘ ব্ৰহ্মা ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন গ শিৱ কুৱেশ্যন নম্বৰ 19 কামৰূপ নামৰ মূল উৎস হ'ল অপশ্যন ক কুণ্ডিল ৰাজ্যৰ পৰা অপশ্যন খ কামদেৱে পুনৰ ৰূপ বা আকাৰ লাভ কৰিছিল অপশ্যন গ কমতাৰ পৰা কামৰূপ অপশ্যন ঘ কামাখ্যাৰ পৰা কামৰূপ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন খ কামদেৱে পুনৰ ৰূপ বা আকাৰ লাভ কৰিছিল কুৱেশ্যন নম্বৰ 20 প্ৰাগজ্যোতিষ ৰাজ্যৰ প্ৰথম ৰজা আছিল অপশ্যন ক হতক অসুৰ অপশ্যন খ সম্বৰ অসুৰ অপশ্যন গ মহিৰংগ দানৱ অপশ্যন ঘ নৰকাসুৰ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন গ মহিৰংগ দানৱ কুৱেশ্যন নম্বৰ 21 আৰু আজিৰ ভিডিঅ'টোৰ এইটোৱে শেষৰটো কুৱেশ্যন নৰকাসুৰে প্ৰতিষ্ঠা কৰা বংশটোৰ নাম আছিল অপশ্যন ক অসুৰ বংশ অপশ্যন খ দানৱ বংশ অপশ্যন গ বৰ্মন বংশ অপশ্যন ঘ ভৌম বংশ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ঘ ভৌম বংশ আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ